এইটো DJI-ৰ একশন ক্যামেরা, অসমৰ যিটো একশন ক্যামেরা হয় সেইটো আমি খুলি আছো। ফ্লিপকার্টৰ পৰা জাস্ট আহি পালে চেক কৰি চাব লাগিব বস্তুটো ঠিকে আছে নে নাই। বহু দিনৰ আশা আছিল কিনাৰ এয়াৰ পেকেটটো, দেখিবলৈ পাইছে ৰেজিষ্টাৰ ইয়ৰ প্ৰডাক্ট 1 ইয়াৰ ৱাৰেণ্টি ইন ইণ্ডিয়া। পেকেটটো বৰ ধুনীয়া, দাম লিখা আছে 29,990, কিন্তু মই বহুত কমত পালোঁ ফ্লিপকাৰ্টৰ পৰা, তো গতিকে আপোনালোকেও কিনিব পাৰে। যদি আপোনালোকে কিনিব বিচাৰে মই ইয়াৰ ডেছক্ৰিপশ্যন লিংকটো মোৰ ভিডিঅ'টোৰ তলত দি দিম, আপোনালোকে চাব পাৰিব। বহুত দিনৰ আশা আছিল যে এটা একশ্যন কেমেৰা কিনিম। গোপ্ৰ নিকিনিলোঁ, গোপ্ৰ কাৰণ গোপ্ৰ যিটো ফ্ৰণ্ট কেমেৰা নাথাকে, কিন্তু গোপ্ৰ যি নাইন হিৰো নাইনটো কিনিব পাৰি, কিন্তু সেইটো দামো বহুত, প্ৰায় 40,000 হৈ যায়, কিন্তু এইটো 20,000ৰ তলতে পোৱা যায়। গতিকে কিয়নো কমত পালে আৰু একে বস্তু কমত লোৱাই ভাল। বস্তুৰ বহুত ধুনীয়া, এটা পেকিং আছে, খোলাৰ কাৰণে একেবাৰে ৰাস্তাই বিচাৰি পোৱা নাই। প্লাষ্টিকখন গুচালো, মোৰ ল'ৰাটো বিৰাট এক্সাইটেড হৈ আছে বস্তুটো চাবৰ কাৰণে কি কেমেৰা আহিছে বুলি। কাগজখন নেচিঙিবা দেই বাবা, কাগজখন নেচিঙিবা দেই। এতিয়া এই আমি খুলি আছো কেমেৰাটো, এইটো ইয়াৰ ভিতৰত আছে, টানিব লাগিব নেকি? অঁ এইটো চাইডে আছে, এটা লওক আৰু দেখিবলৈ পাইছে এইটো আচল বস্তুটো, এইটো আচল বস্তুটো, তুমি ওলাব নালাগে, মই ওলাওঁ, ক'ত পৰি যাব এয়া দেখিবলৈ পাইছে। এইটোৱেই হ'ল DJI-ৰ অসম একশ্যন, এয়া দেখিবলৈ পাইছে। আৰু কি কি আছে এবাৰ চাই লওঁ ভিতৰত, আমাৰ বাবুটোৱে ইনবক্সিং কৰি আছে বাৰু, ইয়াতে কি আছে চাওঁ। ৰবা তুমি নোৱাৰিবা, মোকেই ৰখিব দি আছে এতিয়া। এইটো দেখাই দিয়া, বেটাৰী আছে বুলি কোৱা, ইয়াতে ইয়াতে বেটাৰী আছে বুলি কোৱা, কি আছে ভিতৰত আছে এইটো, এইটো বেটাৰী, এই এইটো বেটাৰী। আৰু ইয়াত কি আছে চাম, এইটো হেলমেট মাউণ্ট বুলি, আৰু এইডাল হ'ল চাৰ্জাৰ, চাৰ্জাৰৰ কেবুল, সেইটো পেকেট হয়, এয়া দেখিবলৈ পাইছে, এইটো চাৰ্জাৰৰ কেবুল, আৰু এইটো এনেকুৱা টাইট কৰা নোক হয়, এইখিনিয়ে আৰু, এইখিনিয়ে আছে, বাকী বিশেষ বস্তু নাই। চ' ফ্ৰেণ্ডছসকল, আপোনালোকক এই কেমেৰাটো দেখিবলৈ পাইছে, বহুত দিনৰ আশা আছিলে DJI-ৰ একশ্যন কেমেৰাটো কিনিম আৰু ব্লগিং কৰিম। চ' এই কেমেৰাটোতে এতিয়া আপোনালোকে ব্লগিং দেখিবলৈ পাব কেনেকুৱা হয়। চ' ফ্ৰেণ্ডছসকল বলক আমি এই ভিডিঅ'টো ইয়াতে সামৰোঁ। চ' নেক্সট ভিডিঅ'ত আপোনালোকক এই কেমেৰাটোৰে কেনেকৈ ব্লগিং কৰোঁ দেখাম। ধন্যবাদ ফ্ৰেণ্ডছসকল, বাই বাই দি দিয়া, এটা বাই দিয়া, বাই দিয়া, বাই।